Namaskar, Econ D.L.Ed second semester paper S2.1 Education in Contemporary Indian Society with special reference to Assam. অসমৰ বিশেষ প্ৰসংগৰ সৈতে সমসাময়িক ভাৰতীয় সমাজৰ শিক্ষা এই পেপাৰখনৰ এখন অসমীয়া মাধ্যমত প্ৰস্তুত কৰা গাইডবুক হয় গাইডবুকখন প্ৰস্তুত কৰি উলিয়াইছে অধ্যয়নম পাব্লিকেশ্যনে ইয়াত 58 টা পেজ আছে এই পিডিএফটোৰ ডাউনলোড লিংক ভিডিঅটোৰ ডেসক্ৰিপশ্যনত দিয়া আছে লাগিলে তাৰ পৰা ডাউনলোড কৰি ল'ব থেংক ইউ